নমস্কাৰ টিপছ অফ মিডললৈ স্বাগতম জনাইছো। আজি মই ক'বলৈ আহিছো স্পন্সৰশ্বিপৰ বিষয়ে। আপুনি স্পন্সৰশ্বিপ বিচাৰে নেকি? অবিয়াসলি আপুনি বিচাৰিব, মই বিচাৰিম এজন ইউটিউবাৰ হিচাপে আমাৰ ভিডিঅ'বোৰত স্পন্সৰশ্বিপ আহক, আমাৰ চেনেলত আহক, আমি পইচা ইনকাম কৰিম, এনেকুৱা ধৰণৰ কথাটো। মোলৈ $৩,৫০০ টকাৰ স্পন্সৰশ্বিপ আহিছে। কথাটো আপোনালোকৰ বিশ্বাস হৈছেনে? মই স্ক্ৰীনশ্বটত দেখাম উইথ ভিডিঅ' কৰি কেনেধৰণে আহিছে। সদূৰ আমেৰিকাৰ পৰা আহিছে। এটা লাইকলি চেলছ বুলি এটা কোম্পানীয়ে পঠাইছে। তেওঁলোকে বহুত ব্ৰেণ্ড প্ৰমোট কৰিবলৈ দিয়ে, আমাক চিলেক্ট কৰিবলৈ দিয়ে। তাৰ ভিতৰতে 2টা বা 3টা অপশ্যন, সেইকেইটা আমি প্ৰমোট কৰিব লাগে আমাৰ চেনেলত বা ফেচবুক পেজত। আমাক 50% এডভান্স দিব আৰু বাকীখিনি প্ৰমোট হোৱাৰ পিছত, ভিডিঅ'টো বনোৱাৰ পিছত বাকীখিনি পে'মেণ্ট কৰিব। আৰু অংকটো হৈছে $৩,৫০০। এটা ডাঙৰ অংক, ইণ্ডিয়ান মানি হিচাপত এটা ডাঙৰ অংক। চাওক, মই গোটেই বস্তুটো দেখাইছোঁ। এনেকুৱা ধৰণৰ জালত নপৰিব। এইটো আচলতে এটা ফ্ৰড, মিছা স্পন্সৰশ্বিপ হয়। আমাৰ পৰা তেওঁবিলাকে আমাৰ ফেচবুক আইডি হওক বা ফেচবুক পেজ হওক বা ইউটিউব চেনেল হওক, এইকেইটা তেওঁলোকৰ হাতলৈ লৈ যাবলৈ বিচাৰে। নতুনকৈ আমি কাম কৰিছোঁ, আমাৰ গ্ৰোথ দেখিছে, গতিকে তেনেকুৱা ধৰণৰ ঠগবাজ কিছুমান আহি পৰিছে। গতিকে আপোনালোকৰ সাৱধান হ'ব। এইটো আচলতে ঠগবাজ হয়। কেনেকৈ ঠগবাজ হয় মই দেখাই দিছোঁ, ইয়াৰ জালত যাতে আপোনালোকে নপৰে। চাওকচোন, মোলৈ মেছেজটো আহিছিলে হোৱাটছএপত আহিছিলে। এতিয়া চাওক, এইটো মোক কৈছে যে হাই এডমিন, আমি আপোনাৰ পৰা এটা প্ৰমোশ্যন ভিডিঅ' বনাব বিচাৰোঁ আৰু আমাৰ এডটো আপুনি প্লে কৰি দিয়াৰ বাবদ $৩,৫০০ আপোনাক এটা সপ্তাহত দিয়া হ'ব। আপুনি 2টা এড আপুনি তাত প্ৰমোট কৰিব লাগিব। এনেধৰণে যদি ইণ্টাৰেষ্টেড মেছেজ কৰিব। মই ইণ্টাৰেষ্টেড বুলি ক'লোঁ আৰু তেতিয়া তেওঁলোকে ৰেছপন্স দি মোক কৈছে যে আমি 1000টা ব্ৰেণ্ড আছে আমাৰ, আৰু সেই ব্ৰেণ্ডবোৰ আমি প্ৰমোট কৰোঁ। সেইবোৰৰ ভিতৰত মিউজিকেল ইনষ্ট্ৰুমেণ্ট আছে, স্মাৰ্টফোন আছে, টেকন'লজি ৰিলেটেড আছে, এনেকুৱা ধৰণৰ ধেৰ আছে। আপুনি তাৰ ভিতৰত যিকোনো 2টা আপুনি চিলেক্ট কৰিব আৰু আপোনাক পে'মেণ্ট কিহত দিয়া হ'ব এই কথাখিনি ক'লে। আপোনাক এডভান্সো দিয়া হ'ব আৰু টোটেল পে'মেণ্টটো $৩,৫০০ দিয়া হ'ব 2টা এডৰ বাবদ উইকলি। তেনেহ'লে এটা ডাঙৰ অংক। তাৰপিছত কথা আমাৰ আগবাঢ়ি মই কেটেগৰী চিলেক্ট কৰি দিলোঁ, কি কেটেগৰীত মই এডটো কৰিম। তেওঁলোকে সুধিলে যে আপুনি আপোনাৰ বেংকলৈ কেনেধৰণে আমি টকাটো পঠাম, কি থ্ৰু দি পঠাম, এইখিনি দিলে। মই ক'লোঁ বেংক একাউণ্ট। তাৰপিছত মোক মেইল আই ডি বিচাৰিলে, মেইল আই ডি দিলোঁ। তেওঁলোকে ক'লে যে আমাৰ টিমে কণ্টেক্ট কৰিব, মেইল চেক কৰক। মই মেইল চেক কৰিলোঁ। মোক স্ক্ৰীনশ্বট বিচাৰিলে, মেইলত কি আহিছে। মই এইটো স্ক্ৰীনশ্বট দিলোঁ। মোক ফেচবুকৰ এটা বিজনেছ মেনেজাৰ, এইটো মেছেজটো দেখিছেনে, এইটো আহিলে। মই স্ক্ৰীনশ্বট দিলোঁ। তেওঁ লগে লগে স্ক্ৰীনশ্বটটোত মাৰ্ক কৰি দিলে যে আপুনি গেট ষ্টাৰ্টত যাওক। মই গ'লোঁ গেট ষ্টাৰ্টত। লগে লগে মই চিন্তা কৰিলোঁ, মই মোবাইলৰ পৰা কৰি আছোঁ, ইয়াততো মোৰ বহুত একাউণ্ট লগ ইন হৈ আছে বা বেংক একাউণ্ট আছে। গতিকে মই তেওঁক বুদ্ধি কৰি ক'লোঁ যে মোবাইলটো মোৰ কিবা এৰৰ আহিছে, নেটৱৰ্ক প্ৰব্লেম, গতিকে মই কম্পিউটাৰৰ পৰা কৰিব হৈছে। কম্পিউটাৰৰ পৰা চব মই লগ ইন হৈ থকা একাউণ্টবোৰ লগ আউট কৰি ল'লোঁ। এটা সময়ত অমিত কাপুৰ নামৰ এই মেইল আই ডিটো এঠাইত এড কৰিবলৈ দিলে, আৰু তাত মই এড কৰি দিয়া হ'লে মোৰ একাউণ্টটো সম্পূৰ্ণ ফেচবুক পেজটো মোৰ লৈ যায় তেওঁ। আৰু সেইটো মই নকৰোঁ বুলি ক'লত তেওঁ লগে লগে ক'লে যে আপোনাৰ ফেচবুক মেইল আই ডি আৰু পাছৱৰ্ডটো দিব নি, অকণমান সময়ৰ কাৰণে কিবা প্ৰব্লেম এটা ছল্ভ কৰিম। মই ক'লোঁ এইটো সম্ভৱ নহয়। এতিয়া কথা হ'ল, তেখেতৰ ফোন নাম্বাৰটো চাওক, সম্পূৰ্ণ এটা ফ্ৰড নাম্বাৰ, আৰু এইটো আমেৰিকাৰ কোনোবা এখন ঠাইৰ পৰা কৰে। গতিকে এনেকুৱা ধৰণৰ, এইখন ফটো চাওক, এনেকুৱা ধৰণৰ মেইল হওক, আপোনাৰ হোৱাটছআপ মেছেজ হওক, এনেকুৱাবোৰৰ পৰা আপুনি সাৱধানে থাকিব, নহ'লে আপোনাৰ সকলো একাউণ্ট লৈ গুচি যাব। জনাবলৈ কথাটো ক'লোঁ। যদি মোৰ এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে ভাল পাইছে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো। আৰু যদি ফেচবুক পেজত চাই আছে, তেনেহ'লে আপোনালোকে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব। অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিলৈ ধন্যবাদ।